পোৱা এতিয়া আছো উলুবাৰীত আৰু আৰু বেছি দূৰ নাই মানে যিহেতু পাবলৈ হৈছে আৰু তো এতিয়া মই যাই আছো একদম আপোনালোকে যাই পেলাই ভিডিঅ'বোৰ দেখা পাব আৰু কি হৈ আছে মই আপোনালোকক এতিয়ালৈ কোৱা নাই বৰ্তমান কাৰণ ছাছপেণ্ডে ৰাখিছোঁ তো ব্লগ চাই থাকক আপোনালোকে ভ্ৰমণলৈ আহি পালোঁ যিহেতু আৰু আপোনালোকক দেখাম আজি কোনোবা আহিব লগা আছে আপোনালোকৰ সকলোৰে মৰমৰ আৰু ইয়াতে হ'ব আপোনালোকে অলৰেডি আপোনালোকে দেখা হ'ব এতিয়া টেষ্টিং চলি আছে অকণমান পিছত আপোনালোকে দেখা হ'ব ইয়াতে ইয়াতে কি হৈ আছে আপোনালোকে অলপ পিছত গম পাই যাব ইয়াতে মই আপোনালোকক দেখাই দিছোঁ গম পাইছোঁ আপোনালোক বহু দেৰিৰ পৰা ৰৈ আছেহি সুবীৰক ভাল পায় কাৰণে নিশ্চয় সুবীৰে আজি এটা গান এইটো কি মিউজিক ভিডিঅ' বুলি কয় ন মিউজিক ভিডিঅ' এটা আজি ৰিলিজ হ'ব ইউনিভাৰ্চিটি ইউথ ফেষ্টিভেলত কি গান গায় আমাৰ কলেজৰ বেষ্ট ছিংগাৰ কলেজৰ বেষ্ট মোৰ যেতিয়া মই জাজ কৰি থাকোঁ তেতিয়া প্ৰথমে শিল্পী হৈ থাকোঁতে চাগে পাইছিলোঁ তাক কাৰণ আজি 2020 চনৰ পৰা ইতিমধ্যে প্ৰিয়নেও কৈছে যে আমাৰ মাজত বহুত গীত আহে বহুত গীত গুচি যায় বহুত গীত ৰৈ যায় তাৰ মাজতে ইডিএমৰ ইমান বেছি আৰম্ভ কৰিলোঁ কলেজৰ সকলোৱে মোক সহায় কৰিলে ইয়াৰ মাজতে আছে দীপদা আছে তাৰপিছত সম্পকদা আছে প্ৰণৱ আছে আৰু বহুতো আছে আজি অহা নাই তেওঁলোকৰ ফলতে মই আজি এইখন ষ্টেজত পাইছোঁ চাগে ভিডিঅ'টো অলৰেডি ইউটিউবত আপলোড হৈ গৈছে আৰু মই ইয়াৰ ডিছক্ৰিপশ্যনটো মোৰ ভিডিঅ'টো দি দিম আৰু আপোনালোকে ইয়াৰ ৰিলিজিংটো আজি ভিডিঅ'ত দেখা পাব আৰু যদিহে ভাল পায় এই ভিডিঅ'টো প্লিজ মোৰ ৰিকুৱেষ্ট আপোনালোকে সকলোৱে শ্বেয়াৰ কৰিব কাৰণ ই বহুত কষ্ট কৰিছে সুবীৰে আৰু দেৱলীনা বাও ধুনীয়াকৈ গানটো গাইছে যিহেতু আপোনালোকে তাৰ কাৰণে তাক শ্বাউট আউট কৰি আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব লগতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি থাকিব তো আমি আহিছোঁ অলপ উজান বজাৰ ঘাটলৈ কিয় চাবলৈ কাৰণ বহুত দিনৰ মূৰত আহিছোঁ যাওঁতে মোৰ লগৰ লগত চাই যাওঁ যিহেতু ওচৰতে হয় বহুত দিনৰ মূৰত দেখা পোৱা নাই আপোনালোকে চাই লওক ফুটেজটো এয়া হ'ল উজান বজাৰ ঘাট মই এতিয়া তললৈ যাই আছোঁ চাবলৈ তো আপোনালোকে বলক তো চাওক ওপৰত কেনেকুৱা এটা ভিউ অ' মাই গড এনেকুৱা ভিউ মানে সদায় সদায় দেখা নাপাওঁ যিহেতু উজান বজাৰ ঘাটত আহিলে দেখা পাব আপোনালোকে যিহেতু যদি কিছুমানে ওচৰত থাকে উজান বজাৰ ঘাটত তো কিছুমানে এই ভিউটো সদায় দেখা পায় কিন্তু আমাৰ কাৰণে নিউ কাৰণ মই সদায় আহি থকা নাযায় ইয়াতে ভিউ চাব আপোনালোকে দেখা পাইছে চাগে সেইটো দূৰত মোৰ কেমেৰা ফ'কাছত যদি আহিছে সেইটো দূৰত আপোনাৰ ৰোপৱে বহুতে চাগে উঠিছে অলৰেডি মই উঠা এতিয়ালৈকে হোৱা নাই যিহেতু এইটো ৰোপৱে অলৰেডি কোনোবা চাগে গৈ আছে তালৈ তো গাইছ দেখিলে এইখনে হ'ল উমানন্দৰ ঘাট আৰু ইমান ধুনীয়া বিউটিফুল তো মোৰ লগত আছে মোৰ ক্লাছমেট বহুত ভাল ক্লাছমেট আৰু তাৰ লগত মই যিহেতু অলপমান জাষ্ট উমানন্দৰ ঘাটটো চাবলৈ আহিছোঁ তো সিতো ইয়াতে থাকে যিহেতু তো সি সদায় এই ভিউটো দেখা পায় তো এই ভিউটোৰ কথা সিয়ে অলপমান কৈ দিয়কচোন বাৰু তো ভাই কেনেকুৱা লাগে এই ভিউটো চাই পেলাই তোমাৰ ভাই তো ভিউটো চাই কেনে লাগে তোমাক ইয়াতে মজা লাগে ইয়াতে গধূলি আমি ইয়াতে আড্ডা মাৰোঁ তো বঢ়িয়া বঢ়িয়া ভিউ আহে ইয়াৰ পৰা ছানছেট যিটো তো সি ক'লে যিহেতু তুমি আপোনালোকে দেখিছে যে এই ভিউটো সদায় কিন্তু ই যিহেতু সদায় ইয়াতে থাকে ওচৰতে তো সদায় ভিউটো দেখা পাই থাকে সি ইয়ে লৈ আহিলে মই কওক চাবলৈ তো মই চালোঁ তো আপোনালোকে এনজয় কৰক মিথা এ আমোদ প্রথম অনুভব
বাবে বহুত দিয়া